সৎভাৱে কাম কৰক, নহলে স্বেচ্ছামূলক অৱসৰ লওক। এই সকিয়নি শিক্ষামন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ 2013 চনৰ বিনামূলীয়া পাঠ্যপুথি বিতৰণৰ শুভাৰম্ভ কৰি শিক্ষামন্ত্ৰীগৰাকীয়ে এনেদৰে কয়। গুৱাহাটীত অনুষ্ঠিত এক অনুষ্ঠানত তেওঁ আৰু কয় যে সমগ্ৰ অসমতে 1 জানুৱাৰীৰ ভিতৰত পাঠ্যপুথি বিতৰণ সম্পূৰ্ণ কৰিব লাগিব। যিসকলে এই কাম কৰিব নোৱাৰিব তেওঁলোকক 7 জানুৱাৰীত স্বেচ্ছামূলক অৱসৰৰ বাবে সাজু হৈ থাকিবলৈ তেওঁ কয়। তেওঁ আৰু কয়, আমি 12,000 নিয়মীয়া প্ৰাথমিক আৰু এমই স্কুলত নিযুক্তিৰ বাবে আমি অনুমোদন পাইছোঁ আৰু 31 মাৰ্চৰ আগতে আমি এই 12,000 নিযুক্তিৰ কাম আমি সম্পূৰ্ণ কৰিম। এই অনুষ্ঠানতে 231 গৰাকী প্ৰাৰ্থীক অনুকম্পামূলক নিযুক্তি দিয়া হয়, যিসকলৰ পিতৃ মাতৃয়ে কাম কৰি থকা অৱস্থাতে মৃত্যুবৰণ কৰিছিল। কেমেৰা পাৰ্চন সুশান্ত দাসৰ সৈতে অমৰদীপ গগৈ, চেণ্টিনেল নিউজ, গুৱাহাটী।